মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকৰ প্ৰিয় চেনেল মেথছ অসমলৈ মই তোমালোকক স্বাগতম জনাইছো বেলেগ দিনৰ নিচিনাকৈ আজিও মই তোমালোকৰ আগত সাধাৰণ গণিতৰ এটা টপিক লৈ আহিছো এই টপিকটো মই লৈছো এক্সাৰচাইজ 12.1 ৰ কোৱেশ্চন নম্বৰ 5 আজিৰ এই ক্লাছত কোৱেশ্চন নম্বৰ 5 ৰ সলিউশন কেনেকৈ কৰিব লাগে সেই বিষয়ে তোমালোকৰ আগত আলোচনা কৰিম গতিকে তোমালোকে তোমালোকৰ প্ৰিয় চেনেলে আগবঢ়োৱা এই নতুন ভিডিওটো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাবা বলাইতে আমি মেইন অংকলৈ যাও কোশ্চেনটো হল কি এটা ত্ৰিভুজৰ বাহু কেইটা 12:17:25 অনুপাতত আছে আৰু ইয়াৰ পৰিসীমা 540 that means 540 centimeter ইয়াৰ কালি উলিয়া ইয়াত আমি কি যেহেতু আমি হিৰণৰ সূত্ৰ নামৰ চ্যাপ্টাৰটো পঢ়ি আছো গতিকে হিৰণৰ সূত্ৰ মতে আমি ত্ৰিভুজ এটাৰ কালি কেনেকৈ উলিয়াব লাগিব সেই বিষয়ে এই অংকটোৰ জৰিয়তে আমি শিকাম কিন্তু তোমালোকক এইখিনিতে এটা কথা মই কৈ থৈ দিও ইয়াতে অনুপাতৰ এটা অংক আছে নহয় আৰু এটা উদাহৰণত অনুপাতৰ অংক আছে এই দুটা অনুপাতৰ অংকৰ পৰা তোমালোকৰ পৰীক্ষাত প্ৰায় পৰীক্ষাতে মই দেখো যে আহিছে গতিকে তোমালোকে এই ভিডিওটো ধুনিয়াকৈ বুজিবলৈ যত্ন কৰিবা কিয়নো কাৰণ কি এই কোশ্চেনটো তোমালোকৰ অহা পৰীক্ষাসমূহৰ কাৰণে খুবই দৰকাৰী গতিকে এই অনুপাতৰ আৰু এটা উদাহৰণত আছে তোমালোকে এই অংকটো কৰি দিয়াৰ পিছত সেই উদাহৰণৰ অংকটো তোমালোকে কি কৰিবা যে এইটোৰ নিয়ম মতে হেটো কৰিবা কিতাপৰ নিয়মত কৰিলে হয়তো তোমালোকে কিছুমান বুজি না পাবা গতিকে মই ইয়াতে যি নিয়মত কৰি দিম সেই নিয়মতে কৰিবলৈ যত্ন কৰিলে হয়তো তোমালোকে সহজতে শিকিব পাৰিবা ওকে এতিয়া আমি আহো যেহেতু ত্ৰিভুজৰ পৰিসীমা দিয়া আছে ওকে পৰিসীমাৰ পৰা আমি আৰু অনুপাত দিয়া আছে গতিকে বাহু কেইটাৰ মাপ আমি নিৰ্ণয় কৰিব লাগে এসটো ধুনিয়াকৈ উলাই দিব পৰিসীমাৰ আধা কিন্তু বাহু কেইটা নাই নহয় এ বি আৰু সি বাহু কেইটা উলিয়াবলৈ আমি ধৰি লব লাগিব ধৰা হল ত্ৰিভুজটোৰ বাহু কেইটা হল বাহু কেইটা হল কি আছে এ এক্স ধৰি লব লাগিব যেটো অনুপাত দিলে তোমালকে এনেক অনুপাত দিলে এক্স ধৰি লবা 12x সেন্টিমিটার একটো দি দিয়া কমা বি হ'ব কিমান বি সেকেন্ডটো 17x সেন্টিমিটার আৰু সি হ'ব কি 25x সেন্টিমিটার ক্লিয়ার যেহেতু আকো কি কইছে পরিসীমার আধা পরিসীমা দেয়া আছে কিমান ত্ৰিভুজৰ পৰিসীমা কিমান দেয়া আছে ত্ৰিভুজটোৰ পৰিসীমা কিমান আছে 540 সেন্টিমিটাৰ ওকে গতিকে তোমালোকে ত্ৰিভুজৰ পৰিসীমাৰ পৰা অনায়াসে কি পাবা বাহুখিনিৰ মাপ উলিয়াব পাৰিম ত্ৰিভুজৰ পৰিসীমাৰ সূত্ৰটো আমি কি পাইছিলো তোমালোকে জানা নহয় ত্ৰিভুজ এটাৰ পৰিসীমা হল কি ত্ৰিভুজটোৰ বাহুকেইটাৰ যোগফল অৰ্থাৎ ইয়াতে ত্ৰিভুজটোৰ বাহুকেইটা মই কি ধৰিছো ত্ৰিভুজটোৰ বাহুকেইটা ধৰিছো এ বি আৰু সি গতিকে এই ত্ৰিভুজটোৰ পৰিসীমা হ'ব a + b + c ক্লিয়াৰ গতিকে a + b + c আমি ত্ৰিভুজৰ পৰিসীমা লিখি দিও ইয়াতে ই প্লাস দা a প্লাস b প্লাস c ওকে ইকুয়াল টু কিমান হ'ব 540 সেন্টিমিটার এতিয়া ইয়াতে একক দিব না লাগে এর ভ্যালু আছে 12x প্লাস 17x প্লাস 25x equal to 540 centimeter. Okay. Yate sosun abi ki pam. Yate pas hat 14 pam. Okay. 14 x hatot ek 3 4 5. 54 x equal to 540 centimeter. Okay. আমি এখানে কি লিখিম যে x equal to লিখিম x equal to কি লিখিবা 540 by 54 ইয়াতে সেন্টিমিটার টু দিয়া ইয়াতে কি হবো এইটো এইটো ক্যান্সেল 1 0 ক্যান্সেল কৰি এইটো দিয়া গতিকে তোমালোকে তলত লিখিবা দে x equal to কিমান হবো x equal to 540 এ ডিভাইড কৰিলে 10 हो 10 याते दे दिबा ओके 10 cm क्लियर हो एते आमी पालो নহয় एते आमी a এর মান আৰু b এৰ মান কি হয় এটো ইয়াৰ পিছত তোমালোকে লিখি যোৱা যে কি লিখিবা আমি যে এখিনি মুছিদু a ইকুয়াল টু কি হ'ব তোমালোকে তলত লিখিবা a ইকুয়াল টু তলত লিখি যাবা a ইকুয়াল টু 12 into 10 centimeter bracket there equal to kiman hobo equal to 120 cm okay bracket e kuma dijo tar bisot eto 128 ami ki likhim b equal to 10 okay 10 dile eto kiman hobo 170 cm আৰু 25 into x ৰ ভ্যালু বহাই দিয়া x ৰ ভ্যালু কিমান পাইছে ইয়াতে 25 into 10 হ'ব ব্র্যাকেট এটা দিয়া ইকুয়াল টু কিমান হ'ব 250 cm হলে এতে ত্ৰিভুজৰ পৰিসীমা তো পাইছই গতিকে পৰিসীমাৰ আধাৰটো কি হ'ব এখানে মুছি দিছো গতিকে পরিসীমার আধা কিমান হব পরিসীমার আধা আমি কি বলেছিলাম s s equal to কি হব কি আছে s equal to পরিসীমা আছিল কিমান এটো s equal to 40 by 2 cm ইয়াতে কি হবো এটো দি ডিভাইড কৰিলে দুইবার এটো 2 এক থেকে 14 হল হাফ শূন্য আছে শূন্য গতিকে 270 cm এতিয়া আমি a b c Aru as Paisugutia by using Heron's formula we can find out the area of a triangle. Gotike yate ami Heronor Hutro Porikori Tribustor Kali in the clear Heronor Hutro Porikori Gotike Heronor Hutromote Heronor Hutromote সূত্রমতে ত্রিভুজর কালি ইকুয়াল টু কিমান হবো √s into s minus a into s minus b into s minus c ব্র্যাকেট ক্লোজ এইটো দি দিয়া √2 মই ইয়াতে লিখিলো root over s or value 270 into 270 minus a whole 120 into 270 minus b whole kiman 170 into 270 minus 250 c value only root over to uporo di dibo yate ki hobo सोआसुर याते हो जाबो की जे √2 दिसु अच्छा ठीक আছে বাৰু root over 2 অলপ উপরে দিছো root over 270 into এর পরে এটা বিয়োগ করলে কিমান হবে 150 হবে তাই না into এর পরে 100 হবে এর পরে কিমান হবে only 20 হবে ওকে এই নিয়াহিল হলে এতে আমি কি লিখিম এইখানে এই করলে হয়ে যাব এইখানে করাছন কি হয় সাও ইয়াতে আমি কি 270 কি লিখব পারো √ ওভার কি লিখব পারো এই 3 into 3 into 3 into 100 এটা কি লিখব পারো 3 into 5 into 100 sorry 100 দিলে কিমান হবে দুটা 0 হয়ে যাব 10 হবে ওকে এটা 10 হবে ঠিক আছে তার পিছত 100 এর তো আমি 100 এ 10 into 10 লিখা যায় তার পিছত 20 আমি কি লিখব পারো 2 into 20 2 into 10 লিখব পারো তাহলে 27 এর এটা লিখলো 10 15 লিখলো 10 একক 10 10 এটা 2 10 তাহলে এটিয়া সাওয়া হোক কি হবো এটর কি আছে জোড়া বিলাক আগতে চাও ইয়াতে 3 স্কয়ার লিখা যাব ইয়াতেও 3 স্কয়ার লিখা যাব ইয়াতে 10 10 স্কয়ার লিখা যাব হয় না 10 গল এটা দুটো এটর 10 স্কয়ার লিখা যাব থাকিল কি এটা 5 থাকিল 5 into 2 into 10 10 को हम के लिखबो और 18 को 2 into 5 लिखबो गतिके আমি কি লিখিম সসন √3 স্কয়ার into 3 স্কয়ার into 10 স্কয়ার into 10 স্কয়ার into 5 স্কয়ার into 2 স্কয়ার হল এতে আমি কি লিখিম এখনি রুট আৰু স্কয়ার উঠি যায় গদিকে উই ক্যান রাইট व्हाट कैन यू রাইট যে আমি লিখিব পারিম কি ইয়াতে রুট আর স্কয়ার উঠাই দিলে 3 into 10 into 10 into 5 into 2 ইয়াতে পূরণ করা 9 1 into 10 ইয়াতে কি মান হবে 9 তাহলে দুটি নিচে 9000 সেমি বিস্তার ক্লিয়ার সো এইখিনি হল এই হিরণর সূত্র মতে ত্রিভুজটোর কি কালি নিশ্চয় তোমালোকে হিরণর সূত্র মতে কেনেকৈ অনুপাত ত্ৰিভুজৰ বাহুৰ অনুপাত দিয়া থাকিলে কেনেকৈ আমি কি কালি উলিয়াব পাৰো সেইখিনি তোমালোকে নিশ্চয় বুজি পালা আশা কৰো ভিডিওটো তোমালোকৰ ভাল লাগিছে আৰু যদি ভিডিওটো ভাল লাগে তোমালোকে ভিডিওটোত এটা লাইক দিবা কমেন্ট কৰিবা আৰু বন্ধু বান্ধৱীৰ লগত শেয়াৰ কৰিবা হওদে খেকত অহা ভিডিও লৈ তোমালোকক স্বাগতম জানাই এইখিনিতে আজিৰ ক্লাছ সমাপ্ত কৰিলো থ্যাংক ইউ ফৰ ওয়াচিং মাই চ্যানেল